সুপার রোবট বোলা বোলা হন কানে ডেকোরেশন তো করিয়ে লঙ্গে হন্ধিয়া হলে দেখুন বোলা কো পিছত আমি দোকান বোম ফুটাব লাগিব নহয় ঢুমা ঢুম বোম হে ফুটাম মানুহ আজি ফুটাব লাগিব ফুটাব লাগিব দেৱালীটো মানিবই লাগিব এই দেৱালী মানিবলৈ লৈ আহিছো আমি বোম ৰকেট ফটকা পুৰা ধামাকা ধামাকা বোম ফুটাই আজি গোটেই গাঁও হিলাই কঠিয়াম তহঁতি দেখোন ইমান সোনকালে আহিলিয়ে বোম ফুটাবলৈ আৰে দেখিছ নাই সন্ধিয়া হলেই ৰখি থাকিবলৈ সময় নাই নহয় সোনকালে ফুটাব লাগে বই বই তিখৰ গোটেই তিনিটাই গৈ একেবাৰে ধুমা ধুম ফুটাওঁগেহে আৰু এহে মই এতিয়া যাবলৈ নোৱাৰিম নহয় কেলে আকৌ তোৰ ভাগৰ হাগা লাগিছে নেকি এ হাগা নাই লগা নাই লগা দেখিছ নাই মই কলগছ লৈ আহিছো আমি ডেকোরেশন কৰোঁগে আকৌ তেতিয়াহলে তই ডেকোরেশন কৰি আহি থাকিবি আমি গৈহে থাকো অকে দাদা বই বিন্দু আমি অকণমান গৰম কৰি লওঁগে বই তুমি আকৌ এখন চকী আকাশলৈ কেলে উৰাই পঠিয়াবা চকীখন বেয়া হৈ নাযাব নাপাৰো দেৱালী বুলি অকলে অকলে বোম চোম ফুটাই ভাল নালাগে নহয় সেইকাৰণে তহঁতৰ ঘৰলৈকে আহিছো আৰু ফুটাবলে ভাষাই হৈ গল এইটো নৰখিলে গুচিয়ে গলগে ইমান ধুনীয়াকে সজাই দিছে না বাৰু
আয়ো দিখ হেপি দেৱালী হেপি দেৱালী তই কিন্তু ঘৰখন বৰ ধুনীয়াকে সজাইছ আয়ো পিছে তোৰ ঘৰখন মই চাবলৈ অহা নাই অ' বাবা উৰি উৰি ঐ মোক ওলাইহে পঠিয়ালে ভীমৰ ঘৰলৈ গৈছিলো পাই চমৎকাৰী চকী এখন বান্ধাতে পালো বহি দিলো একেবাৰে ওলাই পঠিয়ালে নহয় মই নিজে ধৰিবলৈ পৰা নাই সেইখন কেনেকুৱা চমৎকাৰী চকী আয়ো কেনে যে পঢ়িছিলো সেইখনত আয়ো বোলো গাই চেপি দেৱালী হে আৰু আয়ো বুঢ়া মানুহ বুজা লাগিছে বুজা লাগিছে গোটেইখন একেবাৰে থাকি জ্বলাই একেবাৰে পোহৰ কৰি দিছে অহ বিহাৰী দেৱালী হৈছে পোহৰৰ উৎসৱ সেইকাৰণেহে মই থাকিহে জ্বলাইছো ঐ বম চম আকৌ নফুটাও বম ফুটালে বায়ু প্ৰদূষণ শব্দ প্ৰদূষণ হয় নহয় দেৱালী বুলি যে তই ফিৰ ফিৰি বম একো নাই পুতোৱা আৰু মাদামে যে এইটো টিং লৈ ফুৰিছ ঐ কত কি কৈ ফুৰিছ দেখিলে কথাটো ৰুই চুই কোৱাকে কেনেকে বম ফুটাই দিলো আৰে এইকেইটা দেখোন বৰ খাতাৰা বস্তু আছে তহঁতি দেখোন এইটো বৰ বেলেগ মাথা মাৰিছ ঐ এইটো মাথা কোনে মাৰিলি দেখিলিতো কি বুলি ভাবিছিলি তহঁতি মঙ্গল গ্রহ পাই যাব কিমান ওপৰলৈ যাব আহিছিলে নহয় দিছো মজাটো বাপেকে
ও কি হইছে মানু বিলাক জায়গা পরে লেংখাই পড়ি আছে দেওয়ালি দিনা কোন কেলে পড়ি আছে ওই তহতি আমি নিজে পড়ি থকা নাই ও আমাক পেলাই দিলে কোনে পেলাই দিলে টকলা টকলা চোর গিতা একেবারে জিটো রকেট মারি পঠিয়াইছে আমাক গালে আমাক একেবারে উড়াই পঠিয়াইছে ও তহত উড়াই পঠিয়ালে মোক উড়াই পঠিয়ালে আজি দেখো তোতে গালে একেবারে উড়ি পড়িছে হ্যাপি দেওয়ালি হ্যাপি দেওয়ালি তহতক দে উড়াই পঠিয়ালে তহতি একো করিবলে নোৱাৰিলি নেকি আমাৰ লগত বম ফুটোৱা চেলেঞ্জ লাগি আছিলে আকৌ হেতি ধোকা দি আমাক একেবারে উড়াই পঠিয়াইছে হেতি মানে গেজু কৰি কৰি মাৰিছে ৰ তেতিয়াহ'লে সিহঁতক মজাটো দিব লাগিব নোৱাৰ টিকট নোৱাৰ সিহঁতৰ ওচৰত ঢেৰ বম আছে নহয় মোৰো ওচৰত আছে নহয় জগমক বম একেবাৰে 10,000 গোটেইকেইটা একেবাৰে মিলাই মিলাই এটা বম বনাম তাৰপিছত সেইটো বনি যাব 1,000,000 তাৰপিছত সিহঁতক সেইটো বমে উৰাই দিম আমি গোটেইকেইটাই মিলি দিয়ে বমহে ফুটাও আৰম্ভ কৰিহে দিওঁ আৰু